বন্ধু সকল আজি মই নতুন খেল এটা লৈছো এই মহিলা গৰাকীৰ মাজত আপোনালোকে চালক বহুত দীঘল লাইন হৈ আছে ঠিক আছে আপোনালোকক মই দেখাই আছো ইয়াত এই চাৰিটা গাঁতৰ ভিতৰত এই চাৰিটা বল সোমাব লাগিব যোনে সোমাব পাৰিব আমাৰ এই মহিলা গৰাকীৰ মাজত তাকে উইনাৰ হ'ব চাওঁ আজি খেলখনত কোন উইনাৰ হ'ব পাৰে প্ৰথম মহিলাগৰাকী আমাৰ প্ৰথম বল ষ্টাৰ্টিং পাইছে আমাৰ ফাৰ্ষ্টটো বন্ধ কৰি ললে ঠিক আছে সোমাইছে মাজত ফাঁচি গৈছে গৈ চাৰিটা তিনিটা
ايه
তিনটা বলত আঠজনী মহিলা উইনার আহিছিল এজনী আমাৰ ফাৰ্ষ্ট উইনার আহিছিল
চাইটা বল ঠিক আছে আমি গুটাই জনিক আমি কিছু কই দি আছে আচ্ছা আচ্ছা তোমার তিনটা বল কমাইছলা ডাল ভিডিও ডাল এগুলা কা না জানে এ খাড়া হয়ে যা আমার চারিটা বজাত উলিয়া আছিলে এই মহিলা গৰাকী আমি গিফ্ট কৰি আছো প্রথম আছে লাইক করো শেয়ার করো।